নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসমলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসমৰ ল'ৰা ছোৱালীসকলৰ বাবে সুখবৰ, 500টা পদৰ বাবে পুনৰ আবেদন বিচৰা হৈছে আৰু ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব আৰু ইয়াৰ অন্তিম তাৰিখ হৈছে 30 তাৰিখ। তো আহক আমি গোটেই নটিফিকেশ্যনটো ভালদৰে চাই লওক, কি কি কোৱালিফিকেশ্যন লাগিব তথা কিমান বয়সৰ ভিতৰত হ'ব লাগিব। এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট, আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা এইটো ডাউনলোড কৰি ল'ব পাৰিব, তাতে আপোনালোকে নিজে ভালদৰেও চাই ল'ব পাৰিব। মই কৈ দিছোঁ বাৰু, তো ইয়াতে চাব অনলাইন এপ্লিকেশ্যন বিচৰা হৈছে আনমেৰিড মেল কেণ্ডিডেট, ইয়াতে অকল মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু 500টা মুঠ পদ আছে। তো এই যিটো ভেকেঞ্চি এইটোও হৈছে আৰ্টিফিচাৰ এপ্ৰেণ্টিচ, আৰু এইটো ৰেলৱে এপ্ৰেণ্টিচ বুলি নাভাবিব, এইটো পাৰ্মানেণ্ট জব হয়। আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে 10+2 এক্সামিনেশ্যন পাছ হ'ব লাগিব, 60% মাৰ্ক থাকিব লাগিব। আৰু ইয়াতে কৈছে যে মেথছ আৰু ফিজিক্স থাকিবই লাগিব, তাৰোপৰি কেমেষ্ট্ৰি, বায়'লজি বা কম্পিউটাৰ ছায়েন্সৰ ভিতৰত এটা ছাবজেক্ট থাকিব লাগিব। তো 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী পাছ আৰু ছায়েন্স ষ্ট্ৰীম হ'ব লাগিব। আৰু এজ যিটো ক্ৰাইটেৰিয়া দিয়া হৈছে এজৰ, তো সেইটো দিয়া হৈছে 1 আগষ্ট 1999 পিছত জন্ম হ'ব লাগিব বা সেই তাৰিখটোত জন্ম হ'ব লাগিব, অথবা 31 জুলাই 2002 বা তাৰ আগত জন্ম হ'ব লাগিব। তো ইয়াতে এইটো পে এলাউন্সটো দিছে 21,700ৰ পৰা 69,100। তাৰোপৰি প্ৰমোশ্যনৰো সুযোগ আছে, ছিলেকশ্যনটো হ'ব অনলাইন এক্সাম এটা হ'ব, কম্পিউটাৰ বেছ টেষ্ট হ'ব, 100টা প্ৰশ্ন থাকিব আৰু এই এক্সামটোত ইংলিছ আৰু হিন্দী দুয়োটা ভাষাতে হ'ব। ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ তথা চিলেবাছ জানিবলৈ joinindiannavy.gov.in গৈ চাব পাৰে। তাৰোপৰি ফিজিকেল ফিটনেছ টেষ্ট এটা হ'ব, তাতে আপোনালোকে 1.6 কিলোমিটাৰ দৌৰিব লাগিব 7 মিনিটত আৰু 20 স্কোৱাট আপছ, তো এইটো কৰিব লাগিব, লগতে 10টা পুছ আপ কৰি দেখুৱাব লাগিব। তাৰোপৰি মেডিকেল ষ্টেণ্ডাৰ্ডটো ভাল থাকিব লাগিব আৰু হেইটটো মিনিমাম হেইট 157 চেণ্টিমিটাৰ হ'ব লাগিব আৰু বুকুৰ জোখৰ ক্ষেত্ৰত 5 চেণ্টিমিটাৰ প্ৰসাৰিত কৰিব পাৰিব লাগিব। ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ 205 টকা ফিজ দিব লাগিব OBC আৰু জেনেৰেল কেণ্ডিডেটে, আৰু যদি SC বা ST কেণ্ডিডেট হয় তেওঁলোকে কোনো ধৰণৰ ফিজ দিব নালাগে। তো এই ভেকেঞ্চিটোৰ কথা ইমানখিনিয়ে আছিলে, আপোনালোকৰ যদি কিবা কনফিউজন আছে তেনেহ'লে কমেণ্ট কৰি মোক সেইটো সুধিব পাৰে আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সেইসকল বন্ধু বান্ধৱীৰ বাবে যিসকল বন্ধু বান্ধৱীৰ এই কোৱালিফিকেশ্যনটো আছে। লগতে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, লগতে বেল বাটনটো দবাই থ'ব যাতে নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকৰ ওচৰলৈ শীঘ্ৰে ন'টিফিকেশ্যন যায়। তো এই ছেশ্যনটো ইমানখিনিয়েই, ধন্যবাদ।